Subscribe কৰক Aakhol the Assamese kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ। Hello everyone, মোৰ Aakholলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলৈ লাও আৰু বিলাহীৰ লগত ৰৌ মাছৰ জোলৰ এটা ৰেচিপি লৈ আহিছো। গতিকে দেৰি নকৰি এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন। এয়া মই লাও প্ৰয়োজন অনুসৰি কাটি লৈছো আৰু লৈছো আলু দুটা আৰু এয়া আগতীয়াকৈ ৰৌ মাছ মই ফ্ৰাই কৰি লৈছো আৰু লৈছো বিলাহী দুটা নিজৰ প্ৰয়োজন অনুসৰি কাটি লৈছো আৰু লৈছো আদা নহৰুৰ পেষ্ট পিয়াজ এটা আৰু লৈছো জলকীয়া দুটা জ্বলা আপোনালোকে যিমান খাই সেই অনুসৰি দিব। এইখিনি বস্তু মই যোগাৰ কৰি লৈছো আগতীয়াকৈ। এতিয়া মই কেৰাহী এটা গেছত বহাই দি মাছ ফ্ৰাই কৰা তেল যিখিনি আছিল সেইখিনিও লৈ পেলাই আৰু লগত প্ৰয়োজন অনুসৰি মিঠাতেল দি লৈছো আৰু এয়া তেল গৰম হোৱাত এতিয়া মই ইয়াত দিম পাঁচফোৰণ অলপ। পাঁচফোৰণখিনি ফুটাই ল'ব লাগিব। এতিয়া পাঁচফোৰণখিনি ফুটি উঠাত এতিয়া দিছো পিয়াজ মই ফ্লেমটো মিডিয়ামত ৰাখিছো। পিয়াজখিনি এতিয়া অলপ সময় ভাজি ল'ব লাগিব। মই পিয়াজৰ লগতে জলকীয়া দুটাও দি দিম। আপোনালোকে জ্বলা যিমান খাই সেই অনুসৰি জলকীয়া দিলেই হ'ল। আৰু পিয়াজ ভাজি হোৱাত এতিয়া দি দিছো আদা নহৰুৰ পেষ্টখিনি। আদা নহৰুখিনিৰ কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া দিছো জোখমতে হালধিখিনি দি পেলাই আকৌ লৰাই দিম। এতিয়া দিম আগতীয়াকৈ কাটি থোৱা বিলাহী দুটা। বিলাহীখিনি দি পেলাই লৰাই দিছো আৰু এতিয়া গলি যোৱালৈকে লৰাই ভাজি থাকিব লাগিব। ফ্লেমটো মিডিয়ামত ৰাখিয়ে ভাজি থাকিব লাগিব গলি যোৱালৈকে বিলাহী। এতিয়া দিম জোখমতে নিমখ। ভালকৈ লৰাই আছো যাতে বিলাহীখিনি গলি যায়। আৰু এতিয়া দিছো অকণমান জিৰা গুড়ি চামুচখনৰ আধা চামুচ। বিলাহীখিনি প্ৰায় গলি আহিছে। এয়া বিলাহীখিনি সিজি গ'ল, গলি গ'ল। এতিয়া ইয়াত দিব লাগিব আগতীয়াকৈ কাটি থোৱা লাও আৰু আলুখিনি। মই আধাখিনি দি পেলাই লৰাই ল'ম, নহ'লে পিঁয়াজখিনি জ্বলি যাব পাৰে। এতিয়া বাকী থকাখিনিও দি দিম। আকৌ গোটেইখিনি দি লৰাই দিছো ভালকৈ। মিডিয়াম ফ্লেমতে এইখিনি লৰাই ভাজি আছো। এয়া অলপ সময় ভাজি হৈ গ'ল। এতিয়া ইয়াত দিম অকণমান গৰম মছলা আৰু ধনিয়া গুড়ি এচামুচ। আকৌ লৰাই দিছো ভালদৰে। এইদৰে ভাজি 5 মিনিটমান ভাজিলো। এতিয়া ঢাকোন লগাই দিম সিজিবৰ কাৰণে। আৰু ইয়াত 5 মিনিটমানৰ পিছত ঢাকোন উদঙাই আকৌ লৰাবলৈ লৈছো। লাওখিনিৰ পৰা অলপ পানী ওলাইছে আৰু লাওখিনি লাহে সিজি আহিছে। আকৌ লৰাই পেলাই আকৌ ঢাকোন লগাই দিম 3-4 মিনিটমানৰ কাৰণে সিজিবলৈ। এয়া অলপ সময়ৰ পিছত আকৌ ঢাকোন উদঙাই মই লৰাবলৈ লৈছো। লাওখিনি গলি আহিছে, আলু অলপ সিজিছে। এতিয়া মই ইয়াত অকণমান পানী যোগ কৰিম। নামমাত্ৰ পানী মই যোগ কৰি দিছো। যিহেতু সিজি আহিছে, নহ'লে লাগি যোৱাৰ চান্স এটা থাকে। অকণমান যদি পানী ছটিয়াই দিয়া হয় তেনেহ'লে লাগি নধৰে। সেইকাৰণে মই আলু আৰু লাও সম্পূৰ্ণকৈ সিজি যোৱালৈকে এনেকৈ ঢাকোন লগাই লৰাই থাকিম। 3-4 মিনিটমানৰ পিছত মই এয়া আকৌ লৰাবলৈ লৈছো। যিখিনি পানী দিছিলোঁ অলপ আগতে পানীখিনি শুকাই গৈছে আৰু লাও আৰু আলু গোটেইখিনি সিজি গৈছে ধুনীয়াকৈ।
ইয়াত এতিয়া মই জোলৰ কাৰণে যিমানখিনি পানীৰ প্ৰয়োজন সেইখিনি মই দি দিছোঁ। যদি জোলখিনি বেছি কৰিব বিচাৰে তেন্তে পানী সৰহকৈ দিব লাগিব। মই অলপ থুপথুপীয়াৰ নিচিনাকৈ ৰাখিম, সেইটো কাৰণে পানী অলপ কমাই দিছোঁ। পানীখিনি দি ভালকৈ লৰাই দিছোঁ যাতে গোটেইখিনি মিহলি হৈ যায়। আৰু এতিয়া উতলিবৰ কাৰণে ঢাকোন লগাই দিম। ঢাকোন লগাই দিলোঁ আৰু ফ্লেমটো এতিয়া মই বঢ়াই দিম উতল আহিবলৈ। আৰু এয়া 5 মিনিটমানৰ পিছত মই ঢাকোন নদঙাই চাইছোঁ, জোলখিনি ধুনীয়াকৈ উতলি গৈছে আৰু অকণমান ডাঠ হৈও আহিছে থুপথুপীয়া নিচিনা। এতিয়া ইয়াত মই মাছ যোগ কৰি দিম প্ৰয়োজন অনুসৰি। ইয়াত মই যিমানখিনি মাছ দিব লাগে সেইমতে দি দিছোঁ। ইয়াত মই ৰৌ মাছ ব্যৱহাৰ কৰিছোঁ, কিন্তু আপোনালোকে বেলেগ মাছো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মাছখিনি দি আকৌ ঢাকোন লগাই দিম যাতে আকৌ উতলি যায়। এতিয়া হাই ফ্লেমত মই আকৌ ঢাকোন লগাই দিম আৰু অলপ সময় উতলিবলৈ। আৰু এয়া 4-5 মিনিটমানৰ পিছত আকৌ ঢাকোন উদঙাই চাইছোঁ, ধুনীয়াকৈ উতল আহি গ'ল আমাৰ মাছৰ জোলখিনিৰ। আৰু মই থুপথুপীয়াকৈ ৰাখিব বিচাৰিছোঁ যিহেতু থুপথুপীয়া হৈ গ'ল। এয়া ধুনীয়াকৈ থুপথুপীয়া হৈ ডাঠ হৈ গৈছে মাছৰ জোলখিনি। গতিকে এতিয়া মই গেছ অফ কৰি দিম। জোলখিনি বেছি কৰিম বুলি ভাবিলে বস্তুবোৰৰ পৰিমাণটো বঢ়াই দিলেই হ'ল আৰু পানী অলপ বেছিকৈ দিলেই হ'ল। আৰু এয়া লাও বিলাহী ৰৌ মাছৰ জোল ৰেডি হৈ গ'ল। এয়া মই গেছ অফ কৰি দিলোঁ। আৰু এয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল লাও বিলাহীৰ লগত ৰৌ মাছৰ জোল। ৰেচিপিটো কেনেকুৱা লাগিল আপোনালোকৰ জনাবচোন কমেণ্ট কৰি। যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।